কুমুদ রাজখোৱা এতিয়া জেলৰ ভাত খোৱা খতম বাই বাই টাটা হেল্লো গাইছ তো আপোনাৰ খবৰ বাৰু ভাল নে আপোনালোকে যদি আমাৰ এই চেনেলৰ মানে ফান্নি ফান্নি মিমছ ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব দিয়ক বহাই পৰীক্ষাৰ সময়ত পেপাৰ লীক আৰু বেকআপৰ পিছত ভিডিঅ' লীক কেৱল অসমতহে হয় আফটাৰ চিইং দিছ নিউজ পুনৰ ফাটিল মেট্ৰিকৰ প্ৰশ্ন কাকত ১৮ তাৰিখে অসমীয়াৰ পৰীক্ষা বাতিল লেহ এছএছএলচি ষ্টুডেণ্ট সেবা এক্সাম সেন্টার সেবা অফিস ইপিনে হি সায়েন্সৰ ষ্টুডেণ্ট কিন্তু গোটেই গাত তাবিজ পিন্ধি থাকে চাও চাও ষ্টুডেণ্টৰ পোকৰত বাহ সুমুৱাও সকলোতে খৰচ যদি লৰাবোৰে কৰিব লাগে তেতিয়াহ'লে ছোৱালীবোৰে দুই মিটাৰ দীঘল পাৰ্চটো কিয় লৈ ঘূৰে মই শিক্ষামন্ত্ৰী হ'লে পেপাৰটো কি মেট্ৰিক পৰীক্ষা হোৱা তাৰিখটো লীক হ'বলৈ নিদিওঁ চিগাৰেটৰ ধোঁৱা আৰু ছোৱালীয়ে মৰম লগাকৈ চোৱা দুয়োটাই স্বাস্থ্যৰ বাবে ক্ষতিকাৰক মেট্ৰিক পৰীক্ষা হ'ব নে নাই বহি খাব লাগিছিল আগতে ফাগুন বুলি ক'লে মনলৈ আহিছিল পলাশ শিমলু আৰু এতিয়া জেচিবি ট্ৰেক্টৰ আৰু ধূলি খাও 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 ষ্টুডেণ্টছ কা ফিউচাৰ খাও সেবাৰ বৰ্তমান অৱস্থা যেনিয়ে তেনিয়ে মাত্ৰ লীক মাৰি আছে চ' গাইছ আজিৰ ভিডিঅ'টো আচলতে ইমানেই আছিলে আপোনালোকে যদিহে মানে চাই ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ক আৰু এক মিনিট নতুনকৈ অহাসকলে মানে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক ছাবস্ক্ৰাইব কৰি দিয়ক এনেকুৱা ধৰণৰ মানে আপোনালোকে ফান্নি ফান্নি মিমছ ভিডিঅ' পাই থাকিব চ' পুনৰ আপোনালোকৰ অন্য এটা নেক্সট ফান্নি মিমছ ভিডিঅ'টো আজিলৈকে এৰিলোঁ আৰে মুকেশ এইটো চৰকাৰী পানী যোগান আঁচনি নে সেবা চাল্লা যেনিয়ে তেনিয়ে যে লিক মাৰি আছে এতিয়া মধ্যবিত্ত পৰিয়ালৰ মই এজন ল'ৰা ঘৰ চাবা আহ মংগলদৈতা জেপৰ আছে পঞ্চাছ টকা সপোন দেখো পাঁচশ টকীয়া খাই আছো কেপি ফিলিংছ হৈছো ৰজনী টানি আছো বিৰি সপোন দেখিছো চিগাৰেটৰ লগৰ ল'ৰাৰ আগত আমি তাও দিব নোৱাৰা ৰাস্তাই ঘাটে কোনোবাই মাৰি থকা দেখিলা চাধা খোজা ল'ৰা দাদা অলপ দিব নেকি